নমস্কাৰ মুহূৰ্ততে এটা ডাঙৰ খবৰ লৈ আহিছো ভয়ংকৰ বিপদত পৰিছে বাবা ৰামদেৱ কিয়নো পতঞ্জলি 14 বিত সামগ্ৰীৰ বিক্ৰী বন্ধ কৰা হৈছে আমি লৈ আহিছো সবিশেষ তথ্য পতঞ্জলিৰ 14 বিত সামগ্ৰী বিক্ৰী বন্ধ কৰা হোৱা বুলি জানিব পৰা গৈছে কিন্তু 14 বিত সামগ্ৰী এতিয়াৰে পৰা বজাৰত উপলব্ধ নহব বারে বারে আদালতত যেতিয়া মুখ ঠেকেছে খাইছিল বাবা ৰামদেৱ আৰু এইবাৰ এক বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে এই মুহূৰ্ত লৈ আহিছো সবিশেষ খবৰ ভয়ংকৰ বিপদত পৰিছে বাবা ৰামদেৱ বাবা ৰামদেৱৰ পতঞ্জলি ভয়ংকৰ বিপদত পৰিছে বাতিল কৰা হল চকুৰ দৰৱকে ধৰি 14 বিধ সামগ্ৰী বিক্ৰী নিষিদ্ধ এতিয়াৰে পৰা বিভ্ৰান্তিকৰ বিজ্ঞাপনৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে ন্যায়ালয় ন্যায়ালয়ত যিহেতু এই বিষয়ে গোচৰ চলি আছিল আৰু বারে বারে ন্যায়ালয়ত মুখ ঠেকেচা খাইছিল উত্তৰাখণ্ডত কাৰ্যকৰী হোৱাকৈ এই ৰায়দান প্ৰদান কৰা হৈছে আমি জনাই আছো এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ পতঞ্জলিক লৈ ডাঙৰ খবৰ কিয়নো পতঞ্জলিৰ 14 বিধ সামগ্ৰী বিক্ৰীত নিষেধাজ্ঞা আৰোপ কৰিছে ন্যায়ালয় আৰু আবহাওয়া ভরা বিজ্ঞাপনের বাবে এই পদক্ষেপ গ্রহণ করেছে পতঞ্জলিয়ে বিজ্ঞাপনের আইন ভঙ্গ করার অভিযোগ উত্থাপন হয়েছে বিভ্রান্তিমূলক বিজ্ঞাপনের বাবে বিপদত পড়েছে পতঞ্জলি প্রলোভনমূলক বিজ্ঞাপন দিয়ার বাবে আদালতে সিদ্ধান্ত গ্রহণ করেছে আর বাবা রামদেবর পতঞ্জলি পুনর্বার ভয়ঙ্কর বিপদত পড়া পরিলক্ষিত হয়েছে পতঞ্জলির বিজ্ঞাপনক লৈ যেহেতু আদালতত গোচর চলি আছিল আর বারে বারে আদালতত উপস্থিত হয়ে বাবা রামদেবে আদালতত ক্ষমাৰ বাবে আবেদন কৰিছিল কিন্তু ৰামদেৱৰ ক্ষমাৰ আবেদন বারে বারে নাকচ কৰিছিল বাতিল কৰিছিল আদালতে কিয়নো বিভ্রান্তিকৰ বিজ্ঞাপনেৰে জনসাধাৰণক আবহাওয়া ভৰাৰ অভিযোগ উত্থাপন হৈছিল পতঞ্জলিৰ বিৰুদ্ধে আৰু তাৰ পাছতেই পতঞ্জলিৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছিল আৰু সেই গোচৰত বারে বারে আদালতত উপস্থিত হৈ মুখ ঠেকেচা খাইছিল বাবা ৰামদেৱৰ আৰু আদালতে ক্ষমা কৰি নিদিয়াৰ পাছত বাবা ৰামদেৱে ৰাজহুৱাকৈ ক্ষমা খুজিবলৈ সাজু আছো বুলি আদালতত মন্তব্য কৰিছিল এক অসহায় মন্তব্য কৰিছিল বাবা ৰামদেৱে আৰু তাৰ পাছতেই অধিক জরিমনা ইতিমধ্যে রামদেবক বিহা হয়েছে আর এইবার পতঞ্জলি 14 বিধক সামগ্রীর বিক্রির নিষেধাজ্ঞা আরোপ করেছে আদালতে এই মুহূর্তে একটা ডাঙর খবর আমি জানাই আছো বাবা রামদেবর আদালতত উপস্থিত হয়েছিল বালকৃষ্ণ আর এইবার বাবা রামদেবর পতঞ্জলি পুনের বিপদত পড়েছে কিন্তু 14 বিধ সামগ্রী এটার বজারত উপলব্ধ নহব কি সামগ্রী বজারত উপলব্ধ নহব সবিশেষ বর্তমানে জানিপরা হওয়া নাই কিন্তু অতি শীঘ্রে পতঞ্জলি 14 বিধক সামগ্রী বজারত লাভ নকৰিব আপোনালোকে যেহেতু পতঞ্জলিত বহুলোক পতঞ্জলি সামগ্ৰী বহুলোক ক্ৰয় কৰে কিন্তু পতঞ্জলিয়ে আবহাওয়া ভৰা কেতবোৰ বিজ্ঞাপন প্ৰচাৰ কৰিছিল ৰাইজৰ মাজত কেতবোৰ বিভ্ৰান্তিকৰ বিজ্ঞাপন ৰাইজৰ মাজত পতঞ্জলিয়ে প্ৰচাৰ কৰিছিল আৰু তাৰ পাছতেই পতঞ্জলিৰ বিৰুদ্ধে আদালতত গোচৰ ৰুজু কৰা হৈছিল আৰু সেই গোচৰৰ শুনানিত বারে বারে আদালতত উপস্থিত হ'বলগীয়া হৈছিল বাবা ৰামদেৱে বারে বারে আদালতৰ ওচৰত উপস্থিত হৈ ক্ষমা খুজিছিল ক্ষমা বিচাৰি আবেদন কৰিছিল ৰামদেৱে কিন্তু ৰামদেৱক ক্ষমা কৰি দিয়া হোৱা নাছিল কিয়নো জনসাধাৰণক বিভ্ৰান্তিৰ পথেৰে লৈ যোৱাৰ বাবে পতঞ্জলিৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছিল ন্যায়ালয় আৰু এইবাৰ 14 বিধকৈ সামগ্ৰীৰ বিক্ৰীত নিষেধাজ্ঞা আৰোপ কৰিছে ন্যায়ালয় এই মুহূৰ্তত এটা ডাঙৰ খবৰ বিভ্ৰান্তিকৰ বিজ্ঞাপনৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে ন্যায়ালয় আৰু তাৰ পাছতে চিন্তিত হৈ পৰিছে পতঞ্জলিৰ কৰ্তৃপক্ষ আৰু বাবা ৰামদেৱ পুনৰ বিপদত পৰা পৰিলক্ষিত হৈছে ইতিমধ্যেই বৃহৎ পৰিমাণৰ জৰিমনা বিহা হৈছে বাবা ৰামদেৱক ৰাজহুৱাকৈ ক্ষমা খুজিবলৈ সাজু আছো বুলি কৈছিল বাবা ৰামদেৱ আদালতত এক অসহায় মন্তব্য কৰিছিল বাবা ৰামদেৱে কিয়নো বারে বারে চাৰিবাৰকৈ ৰামদেৱে ক্ষমা বিচাৰিছিল কিন্তু আদালতে ক্ষমা কৰি দিয়া নাছিল বাবা ৰামদেৱক আৰু এইবাৰ পতঞ্জলিৰ 14 বিধকৈ সামগ্ৰী নিষেধাজ্ঞা আৰোপ কৰা হৈছে প্ৰলোভনমূলক বিজ্ঞাপন প্ৰচাৰ কৰিছিল পতঞ্জলিয়ে আৰু তাৰ পাছতে পতঞ্জলি বিপদত পৰিছে আৰু এইবাৰ বৃহৎ মুখ ঠেকেচা খাইছে পতঞ্জলিয়ে ন্যায়ালয়ে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে কেতবোৰ সামগ্ৰী এতিয়াৰে পৰা পতঞ্জলিৰ নিষিদ্ধ হৈছে বজাৰত সেই সামগ্ৰীসমূহ বিক্ৰী কৰিব নোৱাৰিব পতঞ্জলিয়ে আৰু কি সামগ্ৰী নিষেধাজ্ঞা আৰোপ কৰিছে বৰ্তমানলৈকে সেই তথ্য জনোৱা নাই এই মুহূৰ্তত এটা ডাঙৰ খবৰ জনাই আছো যিহেতু পতঞ্জলি এটা জনপ্ৰিয় ব্ৰেণ্ড আৰু এইবাৰ পতঞ্জলিৰ 14 বিধকৈ সামগ্ৰী বজাৰত বিক্ৰী কৰিব নোৱাৰিব পতঞ্জলি যিহেতু বহুলোকে ক্ৰয় কৰে কিন্তু জনসাধাৰণৰ মাজত আবহাওয়া ভৰা বিজ্ঞাপন পতঞ্জলি কৰ্তৃপক্ষৰ তৰফৰ পৰা প্ৰচাৰ কৰা হৈছিল আৰু তাৰ পাছতেই ন্যায়ালয়ত বিচাৰ চলি আছিল পতঞ্জলিৰ
পতঞ্জলীৰ বিজ্ঞাপনক লৈ ন্যায়ালয়ত দীৰ্ঘ সময় ধৰি চলি আছিল বিচাৰ শুনানি চলি আছিল আৰু তাৰ পাছতে বাৰে বাৰে আদালতত উপস্থিত হৈছিল বাবা ৰামদেৱ আদালতত ক্ষমা বিচাৰি তৎপৰ নাছিল বাবা ৰামদেৱে কিয়নো আদালতে ক্ষমা কৰি দিয়া নাছিল বাবা ৰামদেৱক জনসাধাৰণৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰিছিল পতঞ্জলীয়ে সেই অভিযোগ পতঞ্জলীৰ বিৰুদ্ধে উত্থাপন হোৱাৰ পাছতেই আদালতত গোচৰ চলি আছিল আৰু এইবাৰ আদালতে বৃহৎ শুনানি প্ৰদান কৰিছে কঠোৰ হৈ পৰিছে পতঞ্জলীৰ বিৰুদ্ধে চৈধ্যবিধকৈ সামগ্ৰী নিষেধাজ্ঞা আৰোপ কৰিছে চৈধ্যবিধ সামগ্ৰী পতঞ্জলীয়ে বজাৰত বিক্ৰী কৰিব নোৱাৰিব আৰু আভুৱা ভৰা বিজ্ঞাপন প্ৰচাৰ কৰি বিপদত পৰিছে পতঞ্জলী বাবা ৰামদেৱৰ পতঞ্জলী পুনৰ বিপদত পৰিছে এবাৰ চৈধ্যবিধকৈ সামগ্ৰী বজাৰৰ পৰা নিষিদ্ধ হৈছে অৰ্থাৎ বজাৰত আৰু আপোনালোকে চৈধ্যবিধ সামগ্ৰী পতঞ্জলী নাপাব আৰু সেই তালিকা হয়তো শীঘ্ৰে প্ৰকাশ কৰা হ'ব কি কি সামগ্ৰী উপলব্ধ নহ'ব পতঞ্জলীৰ তৰফৰ পৰা শীঘ্ৰেই জনোৱা হ'ব।